ৰাজনৈতিক দলৰ ঠাই হৈ পৰিছে আৰু ইয়াৰ লগতে এই ডি চি অফিচ কাৰ্যালয়ৰ সন্মুখতে এখন চাহৰ দোকান ইতিমধ্যে চৰ্চা লৈ আহিছে, কাৰণ এইটো ঠাইত বা এইটো চাহৰ দোকানত বিভিন্ন ৰাজনৈতিক দলৰ একাপ চাহ খাই আগন্তুক যি লোকসভা নিৰ্বাচন আছে তেওঁলোকে বিভিন্ন আলোচনাত ব্যস্ত হৈ পৰিছে। ইফালে আগন্তুক লোকসভা নিৰ্বাচনৰ উত্তাপ বাঢ়িছে, আনফালে এই নিৰ্বাচনৰ লগে লগে উত্তাপ বঢ়াইছে গৰমা গৰম চাহে। একাপ চাহ হাতত লৈ আগন্তুক লোকসভা নিৰ্বাচনৰ পৰিসংখ্যাৰ ওপৰত বিভিন্ন ৰাজনৈতিক দলে আলোচনাত ব্যস্ত হৈ পৰিছে। ইতিমধ্যে কাছাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত অৰ্থাৎ অফিচ পাৰাত বিভিন্ন ৰাজনীতিবিদে অহা যোৱা আৰম্ভ কৰিছে আৰু চাহ একাপ খাই ৰাজনীতিলৈ আলোচনা কৰাটো এতিয়া বাধ্যতামূলক। কাছাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত অৰ্থাৎ অফিচ পাৰাত দীপ তালুকদাৰ নামৰ এজন যুৱকৰ চাহৰ দোকানত ভিৰ কৰিছে বিভিন্ন ৰাজনৈতিক দলৰ নেতাই। ইফালে দীপে এই মুহূৰ্তত বিভিন্ন ফ্লেভাৰৰ চাহ তৈয়াৰ কৰি আছে। মনোনয়ন পত্ৰ জমা দিবলৈ অহা প্ৰাৰ্থীসকলে দীপে বনোৱা সুস্বাদু চাহৰ জুতি লৈছে। ইফালে ৰোজাৰ মাহ, গতিকে স্বাভাৱিকতে গ্ৰাহকৰ দেখা পোৱা নাযায়, কিন্তু তাতে কি, লোকসভা নিৰ্বাচনৰ সময়ত বৃদ্ধি পালে গ্ৰাহকৰ সংখ্যা। এই নিৰ্বাচনৰ বতৰত হাঁহি বিৰিঙিয়াইছে দীপৰ মুখত। দীপৰ চাহৰ দোকানত গ্ৰীণ টিৰ পৰা আৰম্ভ কৰি লেমন গ্ৰাছ টি, অপৰাজিতা টি, ৰ'জ টি ইত্যাদি ফ্লেভাৰৰ চাহ উপলব্ধ। গতিকে ক'বই লাগিব, ৰাজনীতিৰ উত্তাপৰ সমান্তৰালকৈ দীপে বনোৱা বিভিন্ন সোৱাদৰ চাহেও লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত উত্তাপ বিয়পিয়াইছে। একটা গ্রিন টি আর একটা ইয়ো লাল চাট দিয়ে, এটাও লাল চাট দিয়ে, এটাও আলাদা গ্রিন টি কালার দিব, এটাও কালার দিব। মানুষে কোনটা এখানে ফ্লেভার কোনটা খায় বেশি খায়? আপনারা ম্যাডাম রোজ ফ্লেভার দুধ চাট দিই। আচ্ছা, ও 300 400 হয়েছে।